কপি উঠা এটা দৃশ্য। পথৰ মাজতে প্ৰসূতিৰ সন্তান প্ৰসৱ। মাজুলী লক্ষীমপুৰ সীমান্তৱৰ্তী পাথৰিচুক পাৰঘাটত গাৰ নোম শিয়ৰি উঠা ঘটনা। পথৰ মাজত যন্ত্ৰণাকাতৰ চিঞৰ প্ৰসৱিনীৰ। প্ৰসৱ বেদনাত থাকিব নোৱাৰি পথতে বহি পৰিল এইগৰাকী গৰ্ভৱতী মহিলা। আৰু অৱশেষত পথতে জন্ম হ'ল এটি সন্তানৰ। নৱজাতকৰ কান্দোনত মুখৰ হ'ল জয়াল পাৰঘাট। কিন্তু ইমানতে লুইত খাবলৈ দুৰ্ভগীয়া পৰিয়ালটোৰ সমস্যা নাটৰিল। প্ৰসৱৰ পিছতে আহিল ধুমুহা বৰষুণ। স্থানীয় লোকে কেইখনমান টিন আনি ঢাকি দিলে মাতৃ আৰু নৱজাতকক। ৰাইজৰ এই দুৰ্দশাৰ দৃশ্য বন্দী হৈ ৰল নিউজ এইটিনৰ কেমেৰা। ঘাটত আমি উভতি ঘৰলৈ গৈছিলোগে। তাৰ ঘৰলৈ গৈ যাওঁতে নাৱত আকৌ নাৱত পেট বিষালে, তাৰপৰা ঘূৰাই আনি ইয়াৰ পাৰতে জন্ম হল লৰা। লক্ষীমপুৰ সমষ্টিৰ লুইত খাবলু পঞ্চায়তত নিত্য নৈমিত্তিক দৃশ্য পথত সন্তান প্ৰসৱৰ ঘটনা। বুধবাৰে বিয়লি এনেদৰেই পাথৰিচুক পাৰঘাটত সন্তান প্ৰসৱ কৰিলে এগৰাকী মাতৃয়ে। বুধবাৰে পুৱাই গড়মূৰ পীতাম্বৰ দেৱগোস্বামী মহকুমা অসামৰিক চিকিৎসালয়লৈ গৈছিল গৰ্ভৱতী মহিলাগৰাকী। কিন্তু চিকিৎসকে তিনিদিন আৰু আছে বুলি চিকিৎসালয়ৰ পৰা উভতাই পঠিয়াইছিল প্ৰসূতিগৰাকীক। চিকিৎসালয়ৰ পৰা ঘৰলৈ আহি থকা অৱস্থাতে নাৱত আৰম্ভ হয় প্ৰসৱ বেদনা। লৰালৰিকৈ নাৱৰ পৰা ঘাটলৈ অনাৰ পিছতে সন্তান প্ৰসৱ কৰে মহিলাগৰাকীয়ে। আজি ৰাতিপুৱা গৈছিলে, তাৰপিছত আকৌ ডক্টৰে ক'লে বোলে আজি তিনিদিন আৰু বাকী আছে। তাৰপিছত হেৰি গুচি আহিলে, তাৰপিছত আকৌ ঘাটৰ পৰা হেৰি পেট বিষ হ'ল, তাৰপিছত গুৰি মানে নাপালোহে মাজতে মানে এই সমগ্ৰ হৃদয় বিদাৰক দৃশ্য বন্দী হ'ল নিউজ এইটিনৰ মাজুলীৰ সংবাদদাতা সঞ্জিত অসম বৰাৰ কেমেৰা। সাংবাদিক সঞ্জিত অসম বৰাই কেৱল বাতৰি সংগ্ৰহ কৰাই নহয় দুৰ্ভগীয়া পৰিয়ালটোক কৰিলে সম্ভাৱ্য সকলো সহায়। সাংবাদিক সঞ্জিত অসম বৰাৰ প্ৰচেষ্টাতে গড়মূৰ পীতাম্বৰ দেৱ গোস্বামী মহকুমা অসামৰিক চিকিৎসালয়লৈ নিয়া হয় মাতৃ পুত্ৰক। বৰ্তমান চিকিৎসালয়ত সুস্থ আছে মাতৃ পুত্ৰ। বৰ্তমান মাক আৰু শিশু দুয়োটাই সুস্থ হৈ আছে। বাচ্চাও গাখীৰ খাই আছে, মাকো একো প্ৰব্লেম নাই, বৰ্তমান ঠিকেই আছে, ষ্টেবল হৈ আছে। এনে দুৰ্যোগৰ সময়ত পৰিয়ালটোৰ কাষত থাকি নিউজ এইটিনৰ সাংবাদিকে সহায় কৰাৰ বাবে পথৰ মাজতে পৃথিৱীলৈ অহা নৱজাতকৰ নাম ৰাখিলে সাংবাদিক। তেওঁলোকে মানে ইমান কষ্ট সহায় কৰিছিলে, এইকাৰণে সাংবাদিক ৰাখিলোঁ। নিউজ মণি হওক বা সাংবাদিকেই হওক, লুইত খাবলৈৰ দৰিদ্ৰ পিতৃ মাতৃৰ নৱজাতকে এনেদৰেই চকু মেলে পথত নহলে পাৰঘাটত। এই দৃশ্যৰ কেতিয়াবা জবনিকা পৰিবনে? মাজুলীৰ পৰা সঞ্জিত সম্বৰা, নিউজ এইটিন, অসম নৰ্থ ইষ্ট।